Hi everyone, welcome to my YouTube channel Pallavi's Mixer. আজি মই লৈ আহিছোঁ আপোনালোকৰ বাবে আন এটা টেষ্টি এণ্ড ইজি ৰেচিপি। সকলোৱে ইতিমধ্যে দেখিছেই ৰেচিপিটো হৈছে কুকুম্বাৰ ৰেচিপি। বহুত ইজি হয় আৰু বহুত টেষ্টি হয়। বহুত কম সময়ৰ ভিতৰতে আপোনালোকে এইটো বনাব পাৰিব। মই আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম। আমি সকলোৱে কুকুম্বাৰ এজ এ সালাড ইউজ কৰোঁ, বাট কেতিয়াবা এনেকুৱা হয় যে অলপ বেলেগকৈ খাব মন যায়। তো যেতিয়া মোৰ বেলেগকৈ খাব মন যায় তেতিয়া মই প্ৰায় কুকুম্বাৰ চব্জি বনাওঁ। যিহেতু মানে পটককৈ সিজিও যায়, চ' টাইমো বহুত নালাগে। গতিকে মই আজি আপোনালোকক মই কেনেকৈ কুকুম্বাৰ চব্জি বনাওঁ গোটেই ৰেচিপিটো আপোনালোকক মই দেখুৱাই দিম। আৰু ইয়াতে আটাইতকৈ বেছি ইম্পৰ্টেণ্ট মানে মন কৰিবলগীয়া কথা এইটোৱেই যে মই আজি মোৰ এই কুকুম্বাৰ চব্জিটোৰ ৰেচিপি তাত মই পিঁয়াজ, নহৰু, আদা এই তিনিটা একেবাৰে ইউজ কৰা নাই। চ' ভাবিছে চাগে কেনেকৈ বনাইছে, এইকেইটাইতো মেইন হয় ন যেতিয়া আমি কিবা এটা ৰেচিপি বনাওঁ। বাট মই ইয়াৰ এটাও ইউজ কৰা নাই। আপোনালোকে দেখিব গোটেই ভিডিঅ'টো ষ্টাৰ্টিঙৰ পৰা যেতিয়া চাব, মই এইবিলাক ইউজ নকৰাকৈ মই আজি কুকুম্বাৰ চব্জিৰ ৰেচিপিটো মই আপোনালোকক দেখুৱাম। চ' আপোনালোকে এবাৰ ট্ৰাই কৰিব, বহুত ইজি হয়। চ' আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। কেনেকৈ তিয়ঁহ সৰু সৰুকৈ কাটি লৈছোঁ। মই ইয়াতে দুটা তিয়ঁহ লৈছোঁ, এয়া কাটি লৈছোঁ। আৰু এয়া দেখিছে মই আলুবিলাক পাতলা পাতলাকৈ কাটিছোঁ। যিহেতু তিয়ঁহ সিজিবলৈ বহুত সময় নালাগে, সেয়েহে আলুও মই বহুত পাতলা পাতলাকৈ কাটিছোঁ যাতে সোনকালে সিজে। যদি ডাঠ হৈ থাকে তেতিয়াহ'লে অকণমান দিগদাৰ হয়। গতিকে মই দেখিছে সৰু সৰুকৈ কাটি লৈছোঁ। এতিয়া মই কেৰাহীত তেল গৰম কৰিম। যেতিয়া আপোনালোকে কেৰাহীত তেল দিব তেতিয়া মনত ৰাখিব যে ফ্লেমটো মিডিয়ামত থাকে। আৰু তাৰপিছত ইয়াক ল'লৈ আনিব। জিৰা দিছোঁ। তেলখিনি বেছি গৰম হ'বলৈ নিদিব, তেতিয়া কি হৈ যাব, যেতিয়া আপুনি হালধি আৰু ৰেড চিলি পাউডাৰ দিব তেতিয়া হৈ যাব। গতিকে আপোনালোকে তেলটো বহুত বেছি গৰম কৰিব। ইয়াৰ মই ৰেড চিলি পাউডাৰ, হালধি পাউডাৰ মিক্স কৰি ল'ব ধুনীয়াকৈ। এয়া দেখিছে। এতিয়া মই ইয়াতে পানী একাপ এড কৰিম। পানীখিনি দিয়াৰ পিছত আমি ইয়াতে কাটি থোৱা তিয়ঁহখিনি তাতে দি দিম। আৰু এতিয়া আমি গেছটো অলপমান মিডিয়াম কৰি ল'ম। গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি দিব। এয়া মই 12 মিনিটৰ পিছত এয়া মই চাইছোঁ। আপোনালোকে এনেকৈ চাব সিজিছে নাই সিজা। দেখিছে এইখিনি সিজিছে অলপমান। এতিয়া আমি ইয়াতে গাখীৰ এড কৰিম। মই আগতে কৈছোঁ গাখীৰখিনি আপোনালোকে আগতে গৰম কৰি ল'ব, তাৰপিছত যেতিয়া ঠাণ্ডা হ'ব তাৰ পিছতহে আপোনালোকে ইয়াত এড কৰিব। আৰু গাখীৰখিনি এড কৰোঁতে এটা ট্ৰিক্স আছে। ট্ৰিক্স মানে কি, আপোনালোকে ডাইৰেক্ট গাখীৰখিনি ইয়াত এড কৰি নিদিব, তেতিয়াহ'লে ফাটি যাব পাৰে। গতিকে আপোনালোকৰ ল' ফ্লেমতে ৰাখি পেলাই গাখীৰখিনি এড কৰিব। কিন্তু যেতিয়া এড কৰিব গাখীৰো ঢালি থাকিব আৰু লগতে কুকিং যিখন স্পুন সেইখনে এনেকৈ লৰাই লৰাই থাকিব। মই দেখাইছোঁ। ইয়াতে মই গাখীৰ একাপ ইউজ কৰিছোঁ।
গাখীৰখিনি ভাত দি পেলাই ভালদৰে মিক্স কৰি ল'ব মিক্স কৰাৰ পিছত আকৌ লো ভলিউমত ৰাখি 8 পৰা 10 মিনিট সময় এক উতলিবলৈ দিব এতিয়া মই ইয়াক আকৌ ঢাকনা মাৰি উতলিবলৈ দিম 8 মিনিট হৈ গৈছে আকৌ এবাৰ মই ভালকৈ গোটেইখিনি মিক্স কৰি দিছোঁ এতিয়া মই ইয়াতে আধা চামুচ গৰম মছলা এড কৰিম গৰম মছলা মিক্স কৰাৰ পিছত মই 2 মিনিট সময় আকৌ লো ফ্লেমতে অলপ সময়ৰ কাৰণে ঢাকি ৰাখিম ইতিমধ্যে হৈয়ে গৈছে আপোনালোকে যদি গ্ৰেভি খাব বিচাৰে তেতিয়াহলে এনেকৈ ৰাখি দিব পাৰিব আৰু যদি আপোনালোকক মানে দেখে যে ইয়াতকে আৰু অলপ মানে পানীটো কমিব লাগে তেতিয়াহলে মিডিয়াম ফ্লেমত আপোনালোকে অলপ সময় ঢাকি ৰাখিলেই আপোনালোকৰ নিজৰ ইচ্ছা অনুসৰি যিমানটো পৰিমাণ লাগে সিমানটো ৰাখি দিব পাৰিব মই এতিয়া যেটো গৰম মছলা এড কৰিলো মই 2 মিনিট সময় লো ফ্লেমতে আকৌ ঢাকি ৰাখিম ৰেচিপিটো দেখিছে ধুনীয়াকৈ হৈ গ'ল এতিয়া আমি খাব পৰা হলো আৰু তো বহুতেই ইজি আৰু টেষ্টি ৰেচিপি হয় এইটো সকলোৱে এবাৰ ট্ৰাই কৰিব আৰু ইয়াতে আপোনালোকে দেখিছে মই কোনো ধৰণৰ পিয়াজ আদা নহৰু এইবিলাক একোৱেই ইউজ কৰা নাই সিজি গৈছে দেখিছে আপোনালোকে এয়াই আছিলে আজিৰ ভিডিঅ'টোত আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যিসকলে আজি পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলটোত আহিছে তেওঁলোকৰ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থ্যাংক ইউ